মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এই মুহূৰ্তলৈকে মই এই চেনেলটোৰ যোগেদি তোমালোকক যদি কিবা ইনফৰমেশ্যন দিছোঁ, মই এটা ভাবিয়েই দিছোঁ যাতে তোমালোকৰ কিবা এটা কামত আহে। মই এই চেনেলটোৰ যোগেদি তোমালোকক কিবা এটা ফেক নিউজ দি মই তোমালোকৰ কিবা অপকাৰ কৰিম বুলি ভাবি তোমালোকক যে কিবা ভিডিঅ' দিছোঁ, সেইটো তোমালোকেও যিসকলে মোক ফ'ল' কৰিছা তোমালোকেও হয়তো কেতিয়াও ভাবিব নোৱাৰা। আৰু মই নিজে তেনেকুৱাকৈ তোমালোকক ফেক নিউজ দিয়াৰ কথা মই নিজেও ভবাৰ কথা আহিবই নোৱাৰে। কিন্তু কেতিয়াবা দুই এটা এনেকুৱা আপডেট পাই যাওঁ তোমালোকৰো দুই এজনৰ, যিহেতু মাজে সময়ে তোমালোকে মোক কল কৰা, তোমালোকে নিজেই জানা কোনে মোক কল কৰা, মেছেজ কৰা, যে মই কওঁ যে যিখিনি আপডেট পাওঁ মই জনাই থাকোঁ, আৰু লগে লগে কিবা এটা আপডেট যদি পাওঁ তোমালোকো চিন্তাত থকাতকৈ মই জনাই দিওঁ। মাজতে মই একো তেনেকুৱা আপডেট পোৱা নাছিলোঁ বাবে মই ভিডিঅ' দিয়া নাছিলোঁ। এতিয়া শেহতীয়াভাৱে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ এদিন আগত, যে তোমালোকৰ ক্লাছবিলাক ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰিৱৰ্তে নৱেম্বৰৰ পৰা আৰম্ভ হ'ব, কাৰণ বৰ্তমান ক'ভিডৰ পৰিস্থিতি পুনৰ অলপ বেয়াৰ পিনে ঢাল খোৱাৰ তেনেকুৱা এটা উমান পাইছোঁ। আৰু মই এটা টুইটৰ মেছেজ দেখিছিলোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নামত, লগে লগে মই আপডেটটো দিলোঁ। কিন্তু এতিয়া মই জানিব পাৰিছোঁ যে সেইটো হেনো ফেক আছিলে। গতিকে তোমালোকে এইটো ভাবি নল'বা মই তোমালোকক এটা ফেক ইনফৰ্মেশ্যন দিবৰ বাবে সেই ভিডিঅ'টো বনাইছিলোঁ। তথাপি এই মুহূৰ্তত কিন্তু বিভিন্ন বিশেষজ্ঞই কৈ আছে যে ক'ভিডৰ প্ৰকোপ আকৌ বাঢ়িব, ছেপ্টেম্বৰ অক্টোবৰত ভয়ানক পৰিস্থিতি হ'ব পাৰে, গতিকে সাৱধান হৈ থাকিবলৈ দিছে। গতিকে এইটো আমি ক'ব নোৱাৰোঁ, কাৰণ নতুন SOP এতিয়া আহিব, হয়তো বিদ্যালয়ৰ ক্লাছ অলপ পিছুৱাবও পাৰে। গতিকে তোমালোকক মই এই মুহূৰ্তত এটাই ক'ব বিচাৰিছোঁ যে যিটো মই তোমালোকক আপডেট দিছিলোঁ তোমালোকে নাভাবিবা মই তোমালোকক সেইটো ফেক আপডেট দিছিলোঁ। কিন্তু মই একচুৱেলি সেইটো যেতিয়াই হিমন্ত বিশ্ব শৰ্মাদেৱৰ নামত টুইট এটা পাম সেইটো ফেক বুলি ভবাৰ কথা মনত পটকে নাহে, কাৰণ আমি যিহেতু তেনেকুৱা কাম কৰা নাই। এজন আমাৰ মুখ্যমন্ত্ৰীৰ নামত যে ফেক নিউজ এটা উলিয়াও ভবা তেনেকুৱা কথা মনলৈ নাহে। গতিকে তাৰ বাবে খুবেই দুঃখিত তোমালোকক, যদি মই আপডেটটো দিওঁতে কোনোবাই বেয়া পাইছা, ফেক নিউজ দিয়া বুলি নাভাবিবা। ধন্যবাদ।